না না, আমি এই দাবীটোতো আজি কথালৈকে যুগ প্ৰায় এক যুগৰ পৰা আগৰ পৰাই হৈ আছে, গতিকে এইটো আমি হোৱাটো বিচাৰোঁ। কিন্তু হোৱাটো বিচাৰিলেও কিন্তু আমাৰ মাজত আচলতে এটা জাতি গোষ্ঠীটোৰ মাজত একোটা ঐক্য এটা থাকিব লাগিব, একতা থাকিব লাগিব। এক ঐক্যবদ্ধভাৱে যদি আমি সংগ্ৰামখনত নামি পৰোঁ তেতিয়াহ'লে আমি নিশ্চয় ডেফিনেটলি আমি পাম। গতিকে মই এতিয়া আজিৰ দিনটোত মোৰ এটাই আহ্বান, মই এটাই আবেদন, মই আহ্বান নহয় মই আবেদন বুলি ক'ম যে আমাৰ যিখিনি কোচ ৰাজবংশী গোষ্ঠীৰ মানুহ আমি আছোঁ, আমি যাতে গোটেই সকলোৱে যাতে ঐক্যবদ্ধ হৈ আমাৰ প্ৰাপ্য আদায় কৰাৰ ক্ষেত্ৰত আমি যাতে এক থিয় হওঁ, ঐক্যবদ্ধ হৈ থিয় হওঁ, তেতিয়াহ'লে তাৰ কাৰণে মই সমূহ জনগোষ্ঠীৰ ৰাইজক মই বিনম্ৰতাৰে আবেদন জনাইছোঁ। না না, আমি এই দাবীটোতো আজি কথালৈকে যুগ প্ৰায় এক যুগৰ পৰা আগৰ পৰাই হৈ আছে, গতিকে এইটো আমি হোৱাটো বিচাৰোঁ। কিন্তু হোৱাটো বিচাৰিলেও কিন্তু আমাৰ মাজত আচলতে এটা জাতি গোষ্ঠীটোৰ মাজত একোটা ঐক্য এটা থাকিব লাগিব, একতা থাকিব লাগিব। এক ঐক্যবদ্ধভাৱে যদি আমি সংগ্ৰামখনত নামি পৰোঁ তেতিয়াহ'লে আমি নিশ্চয় ডেফিনেটলি আমি পাম। গতিকে মই এতিয়া আজিৰ দিনটোত মোৰ এটাই আহ্বান, মই এটাই আবেদন, মই আহ্বান নহয় মই আবেদন বুলি ক'ম যে আমাৰ যিখিনি কোচ ৰাজবংশী গোষ্ঠীৰ মানুহ আমি আছোঁ, আমি যাতে গোটেই সকলোৱে যাতে ঐক্যবদ্ধ হৈ আমাৰ প্ৰাপ্য আদায় কৰাৰ ক্ষেত্ৰত আমি যাতে এক থিয় হওঁ, ঐক্যবদ্ধ হৈ থিয় হওঁ, তেতিয়াহ'লে তাৰ কাৰণে মই সমূহ জনগোষ্ঠীৰ ৰাইজক মই বিনম্ৰতাৰে আবেদন জনাইছোঁ। না না, আমি এই দাবীটোতো আজি কথালৈকে যুগ প্ৰায় এক যুগৰ পৰা আগৰ পৰাই হৈ আছে, গতিকে এইটো আমি হোৱাটো বিচাৰোঁ। কিন্তু হোৱাটো বিচাৰিলেও কিন্তু আমাৰ মাজত আচলতে এটা জাতি গোষ্ঠীটোৰ মাজত একোটা ঐক্য এটা থাকিব লাগিব, একতা থাকিব লাগিব। এক ঐক্যবদ্ধভাৱে যদি আমি সংগ্ৰামখনত নামি পৰোঁ তেতিয়াহ'লে আমি নিশ্চয় ডেফিনেটলি আমি পাম। গতিকে মই এতিয়া আজিৰ দিনটোত মোৰ এটাই আহ্বান, মই এটাই আবেদন, মই আহ্বান নহয় মই আবেদন বুলি ক'ম যে আমাৰ যিখিনি কোচ ৰাজবংশী গোষ্ঠীৰ মানুহ আমি আছোঁ, আমি যাতে গোটেই সকলোৱে যাতে ঐক্যবদ্ধ হৈ আমাৰ প্ৰাপ্য আদায় কৰাৰ ক্ষেত্ৰত আমি যাতে এক থিয় হওঁ, ঐক্যবদ্ধ হৈ থিয় হওঁ, তেতিয়াহ'লে তাৰ কাৰণে মই সমূহ জনগোষ্ঠীৰ ৰাইজক মই বিনম্ৰতাৰে আবেদন জনাইছোঁ। না না, আমি এই দাবীটোতো আজি কথালৈকে যুগ প্ৰায় এক যুগৰ পৰা আগৰ পৰাই হৈ আছে, গতিকে এইটো আমি হোৱাটো বিচাৰোঁ। কিন্তু হোৱাটো বিচাৰিলেও কিন্তু আমাৰ মাজত আচলতে এটা জাতি গোষ্ঠীটোৰ মাজত একোটা ঐক্য এটা থাকিব লাগিব, একতা থাকিব লাগিব। এক ঐক্যবদ্ধভাৱে যদি আমি সংগ্ৰামখনত নামি পৰোঁ তেতিয়াহ'লে আমি নিশ্চয় ডেফিনেটলি আমি পাম। গতিকে মই এতিয়া আজিৰ দিনটোত মোৰ এটাই আহ্বান, মই এটাই আবেদন, মই আহ্বান নহয় মই আবেদন বুলি ক'ম যে আমাৰ যিখিনি কোচ ৰাজবংশী গোষ্ঠীৰ মানুহ আমি আছোঁ, আমি যাতে গোটেই সকলোৱে যাতে ঐক্যবদ্ধ হৈ আমাৰ প্ৰাপ্য আদায় কৰাৰ ক্ষেত্ৰত আমি যাতে এক থিয় হওঁ, ঐক্যবদ্ধ হৈ থিয় হওঁ, তেতিয়াহ'লে তাৰ কাৰণে মই সমূহ জনগোষ্ঠীৰ ৰাইজক মই বিনম্ৰতাৰে আবেদন জনাইছোঁ।